প্রথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিওলৈ স্বাগতম জানালো আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা কাৰ কেক ৰেচিপি এটা লৈ আহিছোঁ আৰু বহুতে 2 পাউণ্ডৰ কেকৰ ৰেচিপি দিবলৈ কৈছিলে আজিৰ ভিডিঅটোতে আপোনালোকে দেখিবলৈ পাব আশা কৰোঁ ভিডিঅটো চাই ভাল পাব লগতে গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছোঁ ভিডিঅটো শেষলৈকে চাই থাকিব আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ আজিৰ ভিডিঅটোৰ মাজলৈ আমি আগবাঢ়োঁ এটা ডাঙৰ শুকান বাটি লৈছোঁ আৰু তাতে ৰুম টেম্পাৰেচাৰ থকা 3টা কণী ভাঙি লৈছোঁ যদি কণীকেইটা অলপ সৰু হয় তেতিয়াহ'লে আপোনালোকে 4টা ব্যৱহাৰ কৰিব মন কৰিছে এইকেইটা অকণমান ডাঙৰ হয় সেইবাবে মই 3টাই দিছোঁ নৰ্মেলি 2 পাউণ্ডৰ কেকত 4টাই ব্যৱহাৰ কৰোঁ এতিয়া ইলেক্ট্ৰিক ব্লেণ্ডাৰৰ সহায়েৰে মই কণীকেইটা ফেটি ল'ম হাই স্পীডত প্ৰায় 3-4 মিনিটমান ফেটিলেই হৈ যাব অলপমান ফুলি অহালৈকে ফেটি ল'ব লাগিব এয়া মোৰ ভালকৈ ফেটি লোৱা হৈ গ'ল দেখিছে আগতকৈ কিমানখিনি ফুলি আহিছে আৰু এনেকুৱা ধৰণৰ পূৰা বগা হৈ যাব এতিয়া মই ইয়াতে যোগ কৰিছোঁ পিচি লোৱা চেনি ইয়াত মই 1 কাপতকৈ অকণমান কমকৈ চেনি ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে সম্পূৰ্ণ 1 কাপ চেনিও দিব পাৰে এতিয়া চেনিখিনিও ভালদৰে ফেটি ল'ম স্পীডটো এতিয়া মই মিডিয়ামত ৰাখিছোঁ আৰু মিডিয়াম স্পীডতে চেনিখিনি ভালদৰে মিলি যোৱালৈকে মিলাই ল'ম প্ৰায় 2 মিনিটমান এনেকৈ ফেটি ল'লেই হৈ যাব চেনিখিনি যেতিয়া ভালদৰে মিলি যাব তেতিয়া এনেকুৱা ধৰণৰ ক্ৰিমি টেক্সাৰ এটা হৈ পৰে ওপৰৰ পৰা এইদৰে দি চালেই গম পাব এতিয়া ইয়াতে যোগ কৰিছোঁ ৰিফাইন তেল এয়া 4 টেবুল চামুচ ৰিফাইন তেল দিছোঁ বা 1/4 কাপ দিলেও হ'ব ৰিফাইন তেলৰ ঠাইত আপোনালোকে গলাই লোৱা বাটাৰো দিব পাৰে কিন্তু বাটাৰ দিলেও আপোনালোকে অকণমান ৰিফাইন তেলো দিব তেতিয়া কেকটো বেছি ছফ্ট হয় ৰিফাইন যোগ কৰাৰ পিছত স্পীডটো একেবাৰে ল'ত ৰাখিব মানে 1 নম্বৰ বা 2 নম্বৰমানত দি পেলাই এতিয়া বিট কৰিব কেইছেকেণ্ডমানৰ কাৰণে এতিয়া আৰু বেছি দেৰি ফেটি থাকিব নালাগে এইখিনি মোৰ মিলাই লোৱা হৈ গ'ল লগতে মই ভেনিলা এচেঞ্চ দি দিছোঁ এয়া 1 চামুচেৰে 1 চামুচমান আপোনালোকে যিটো ফ্লেভাৰত বনাব বিচাৰে সেইটো ফ্লেভাৰৰ এচেঞ্চ দি ল'ব এচেঞ্চখিনি দিয়াৰ পিছতো এবাৰ মিলাই লৈছোঁ এতিয়া ইয়াত শুকান সামগ্ৰীখিনি যোগ কৰিম চেকনি এখন পাতি লৈছোঁ তাতে মেজাৰমেণ্ট কাপেৰে 1 কাপ ময়দা দিছোঁ 1/4 চামুচেৰে 1.5 চামুচ বেকিং পাউডাৰ লগতে সামান্য পৰিমাণৰ নিমখ এতিয়া গোটেইখিনি ভালদৰে চালি ল'ম এতিয়া এখন চেপেটা হেতাৰ সহায়েৰে মিশ্ৰণখিনি একেটা ডাইৰেকশ্যনতে খুব লাহে লাহে মিলাই ল'ব আৰু অভাৰ মিক্স কৰিব নালাগে মাত্ৰ ময়দাখিনি মিলি যোৱালৈকে এইদৰে মিলাই ল'লেই হ'ব এতিয়া বেছি জোৰেৰে মিশ্ৰণখিনি নেফেটিব সাধাৰণতে টি টাইম কেকৰ যেতিয়া আমি বেটাৰটো বনাওঁ অকণমান ডাঠকৈ ৰাখোঁ কিন্তু আইচিং কেকৰ বেটাৰটো সদায় অলপ পাতল হ'ব লাগে তেতিয়াহে কেকটো বেছি ছফ্ট হয় সেইকাৰণে মই ইয়াতে আৰু 2-3 চামুচমান পানী যোগ কৰি দিছোঁ বা আপোনালোকে পানীৰ ঠাইত গাখীৰো দিব পাৰে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ ব্যৱহাৰ কৰিব কেকৰ মিশ্ৰণটোত যাতে অকণো গোটা গোটা থাকি নাযায় সেইটো মন কৰিব আৰু যদিহে তেনেকুৱা হয় তেনেহ'লে আপোনালোকে হুইক্স নাইবা ব্লেণ্ডাৰৰ যিডাল হুইক্স থাকে সেইডালেৰে এনেকৈ অকণমান মিলাই দিব তেতিয়া লাম্পছবোৰ নাইকিয়া হ'ব এয়া মোৰ মিশ্ৰণটো বনাই লোৱা হৈ গ'ল কনচিষ্টেঞ্চিটো এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ দেখি চাগে ধৰিব পাৰিছেই খুব বেছি পাতলো নহয় আৰু একেবাৰে ডাঠো নহয় মুঠতে ওপৰৰ পৰা দি দিলে ইজিলি পৰিব লাগে এতিয়া একেবাৰে শেষত আৰু এটা ইনগ্ৰিডিয়েণ্টছ যোগ কৰিবলৈ আছে সেয়া হৈছে ভিনেগাৰ এয়া 1 চামুচেৰে 1 চামুচ হোৱাইট ভিনেগাৰ দি দিছোঁ আৰু এতিয়া আকৌ একেটা ডাইৰেকশ্যনতে খুব লাহে লাহে মিলাই ল'ম এতিয়া মিশ্ৰণখিনি এনেদৰে থৈ নিদিব লগে লগে আগতে ৰেডি কৰি থোৱা কেকৰ বাতিটো ঢালি ল'ব মই ইয়াত 2 পাউণ্ডৰ এটা কেক টিন লৈছোঁ 8 ইঞ্চিৰ তাতে এখন বাটাৰ পেপাৰো পাৰি লৈছোঁ তলত আৰু মিশ্ৰণখিনি ঢালি দিছোঁ 2-3 বাৰমান এনেকৈ থপথপাই দিব তেতিয়া এয়াৰ বাবলছ থাকিলে ওলাই আহিব আনফালে কেৰাহীত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত গৰম হ'বলৈ দি থৈছিলোঁ এতিয়া কেৰাহীখনো গৰম হৈ আছে আৰু মই কেকৰ বাতিটো সাৱধানে বহুৱাই লৈছোঁ লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই দিব এতিয়া কম জুইতে কেকটো বেক হ'বলৈ দিব প্ৰায় 45 মিনিটমান লাগিব কেৰাহীখন যেতিয়া আপোনালোকে ঢাকিব এটা কথা মন কৰিব ছাইডৰ পৰা হাৱা ওলাইছে নেকি মানে ভালকৈ খাপ খোৱা এখন ঢাকনিহে আপোনালোকে লগাব আৰু কেকটো বাৰে বাৰে খুলি খুলি চাই নাথাকিব তেতিয়া টেম্পাৰেচাৰটো ডাউন হৈ যায় আৰু কেকটো ভালদৰে নুফুলে এয়া মই সম্পূৰ্ণ 45 মিনিটৰ পিছত চেক কৰিছোঁ
দেখিছে সাইডটো অকণমান কালার আহি গৈছে খুব ধুনিয়াকে হিজিলে কেকটো মই চেক কৰি ললো আৰু এটা বাহিৰলে উলিয়াই থৈছো এনেদৰে ওপৰত কাপোৰ এখনো দি থব তেতিয়া কেকটো ড্রাই হৈ না যায় আৰু এটা সম্পূৰ্ণৰূপে ঠাণ্ডা হবলৈ দিম তাৰ পিছতে উলিয়াই লম সাইডটো এদৰে লুজ কৰি লব তেতিয়া সহজতে উলাই আহিব কেকটো খুবেই কোমল হৈছে আৰু ওপৰখিনিও সমান হৈছে সেইবাবে কাটিবলগীয়াও নহয় অৰ্থাৎ কেকটো নষ্টও নহয় আপোনালোকে কেকৰ বেটাৰটো বনাওঁতে মন কৰিব পারফেক্টলি যদি কেকটো কেকৰ বেটাৰটো বনাই লয় তেনেহলে কেক বনোৱাৰ ক্ষেত্ৰত সেই অসুবিধাবিলাক আপোনালোকে কেতিয়াও নাপায় এটা নাইফ এখনৰ সহায়েৰে কেকটো তিনিটা সমান ভাগত এনেকৈ কাটি লৈছো ক্ৰিমখিনি বিট কৰিবৰ কাৰণে এটা ডাঙৰ শুকান বাটি লব তাত যাতে অকণো পানী লাগি নাথাকে সেইটো মন কৰিব তাতে মই এতিয়া মেজাৰমেণ্ট কাপেৰে দুকাপ হুইপিং ক্ৰিম দিছোঁ ক্ৰিমখিনি হুইপ কৰা সময়ত লিকুইড ফৰ্মত থাকিব লাগে সেইবাবে কেকটো বনোৱাৰ 6-7 ঘণ্টাৰ আগতে ক্ৰিমটো আইচ বক্সৰ পৰা নৰ্মেল ফ্ৰিজৰলৈ আনি ৰাখিব তেতিয়া এনেধৰণৰ লিকুইড ফৰ্মলৈ গুচি আহিব ক্ৰিমৰ পেকেটটো এবাৰ খোলা পিছত ওপৰটো খুব ভালকৈ চিল কৰি ৰাখিব যাতে ইয়াত অকণো হাৱা সোমাব নোৱাৰে কাৰণ ক্ৰিমত হাৱা লাগিলে ক্ৰিমবোৰ বেয়া হৈ যাব এতিয়া মই ওপৰটো ভালকৈ টেপ মাৰি এইটো ফ্ৰিজাৰত থৈ দিম আৰু 2-3 সপ্তাহলৈকে মই ব্যৱহাৰ কৰোঁ ক্ৰিমখিনি বেয়া হৈ নাযায় এতিয়া ক্ৰিমখিনি আমি বিট কৰি ল'ম তাৰ কাৰণে ইয়াৰ ইলেক্ট্ৰিক ব্লেণ্ডাৰ লৈছোঁ আৰু প্ৰথমতে মিডিয়াম স্পীডত অকণমান সময় বিট কৰি ল'ম প্ৰায় 2 মিনিটমান তাৰপিছতে স্পীডটো হাই কৰি দিম আৰু হাই স্পীডত ষ্টিফ পিক অহালৈকে ক্ৰিমখিনি বিট কৰি ল'ব এয়া দেখিছে ক্ৰিমখিনি আগতকৈ ডাবল হৈ গ'ল আৰু ভালকৈ মই বিট কৰা হৈ গ'ল এনেদৰে ওপৰলৈ টানি চালে গম পাব জোং এটা নিচিনা হ'ব আৰু এইখিনি যিমান লৰাই দিলেও ক্ৰিমখিনি পৰি নাযায় এতিয়া আমি কেকটো আইচিং কৰি ল'ম তাৰ কাৰণে টাৰ্ণ টেবুল এখনত 2 পাউণ্ডৰ এখন কেক বৰ্ড পাতি লৈছোঁ তাতে অকণমান ক্ৰিম লগাই লৈছোঁ আৰু কেকৰ এটা ফাল পাতি দিছোঁ তেতিয়া কেকটো ষ্টেবল হৈ থাকিব তাৰপিছতে ইয়াত চুগাৰ চিৰাপ লগাম চিৰাপৰ কাৰণে এবাটি পানীত 2 চামুচমান গুড়ি চেনি মিলাই লৈছোঁ আৰু এতিয়া এনেদৰে ভালকৈ লগাই ল'ব তেতিয়া কেকটো বেছি ছফ্ট হৈ থাকিব চুগাৰ চিৰাপটো লগাই লোৱাৰ পিছত ক্ৰিম এপ্লাই কৰিব এনেদৰে অলপ ক্ৰিম দি লৈ পেলেট নাইফেৰে সমান কৰি ল'ব তাৰপিছতে মই অলপ হোৱাইট চকো চিপ্ছ এনেকৈ দি দিছোঁ ভেনিলা কেকবিলাকত সেই চকো চিপ্ছ মাজে মাজে দি দিলে খাবলৈ ভাল লাগে আপোনালোকে ইচ্ছা নকৰিলে নিদিয়াকৈও বনাব পাৰে বা বেলেগ যদি ক্ৰাছ দিব বিচাৰে ক্ৰাছো দিব পাৰে এতিয়া কেকৰ আনটো ফাল দি দিলোঁ একেদৰে চুগাৰ চিৰাপ লগাই লৈ ক্ৰিম এপ্লাই কৰিছোঁ এতিয়া ওপৰতো চুগাৰ চিৰাপ লগাই ল'ব এতিয়া অলপ পাতলীয়াকৈ ক্ৰিমৰ লেয়াৰ এটা দি ল'ব যিহেতু কাৰখনৰ ওপৰত ডিজাইন দিব লাগিব সেইবাবে বহুত বেছি মিহি কৰি থাকিব নালাগে আৰু ক্ৰিমৰ লেয়াৰটো বহুত ডাঠকৈও দিব নালাগে অলপমান পাতলীয়াকৈ এইদৰে লগাই ল'ব ক্ৰিমখিনি যাতে ক্ৰাম্পছখিনি নাইকিয়া হয় এতিয়া আমি এই ৰাউণ্ড কেকটোৰ পৰা কাৰ এখনৰ দৰে শ্বেপ এটা দিব লাগিব আৰু ভিডিঅ' দেখুৱাৰ ধৰণে এনেকৈ কেকটো কাটি ল'ব দেখিছে প্ৰথমে মই মাজেৰে এনেকৈ লাইন এটা দি লৈছোঁ তাৰপিছতে ছাইডৰ পৰাও দুভাগ কাটিব লাগিব আৰু সেইমতে জোখটো লৈ লৈছোঁ সমান হ'লে ভাল হয় গতিকে এনেদৰে জুখি ল'ব আপোনালোকেও এয়া মই জোখটো লৈ ল'লোঁ আৰু এতিয়া এনেকৈ ছাইডৰ অংশখিনি দেখিছে 2টা ছাইডৰ পৰা এনেকৈ কাটি দিছোঁ আৰু মাজৰখিনি কাটিব নালাগে এইধৰণে কাষ 2টা কাটি ল'ব আৰু এনেকৈ ওপৰত দি দিব লাগিব এতিয়া এফাল দি দিলোঁ আৰু ইটো ফালো আনি পেলাই ওপৰত দি দিম কিন্তু অকণমান বেছি ডাঙৰ হোৱাত মই মাজৰ পৰা অকণমান আঁতৰাই দিলোঁ দেখিছেই যিহেতু মই 3টা লেয়াৰ দিছিলোঁ সেইবাবে অলপমান ডাঙৰ হৈছে আপোনালোকে যদি 2টা লেয়াৰ দিয়ে তেতিয়াহ'লে এনেধৰণৰ নহয় আৰু যদি কাৰখন বেছি ওখ হোৱাটো নিবিচাৰে তেনেহ'লে 3টা লেয়াৰ দিয়াতকৈ 2টা লেয়াৰেই দিব ধুনীয়াকৈ মিলাই ল'ব আৰু এতিয়া সন্মুখৰ ভাগখিনি অকণমান এঢলীয়া কৰিব লাগিব সেইবাবে অলপ এনেদৰে কাটি দিব আৰু পিছৰখিনি নাকাটিলেও হ'ব এয়া দেখিছে অকণমান মই কাটি দিছোঁ
আৰু ক্ৰিমেৰে এদৰে সমান কৰি দিব ইয়া মোৰ কাৰখনৰ শেপ দিয়া হৈ গ'ল এতিয়া অলপ অলপ ক্ৰিম আকৌ ওপৰত লগাই দিছোঁ যেহেতু পুৰা ওলাই আছে স্পঞ্জটো সেইকাৰণে অলপমান পাতলীয়াকৈ এনেকৈ লেয়াৰ এটা দি লৈছোঁ এতিয়া টুথপিকৰ সহায়েৰে কাৰখনৰ ডিজাইনটো দি ল'ব প্ৰথমে এয়া গ্লাছখন দি লৈছোঁ এনেদৰে অকণমান কাৰ্টুন টাইপ দেখিবলৈ যাতে ভাল হয় তেনেকুৱা ধৰণে আঁকি ল'লেই হ'ব মাজতে এটা স্মাইলো আঁকি দিছোঁ এনেকৈ টুথপিকৰ সহায়েৰে শ্বেপটো আঁকি ল'ব নাম্বাৰ প্লেট গ্লাছ বেক লাইট ফ্ৰণ্ট লাইট গোটেইখিনি তাৰপিছতে ডিজাইনটো বনাব লাগিব আৰু ডিজাইনটো দিবৰ কাৰণে মই এই নজলটো ব্যৱহাৰ কৰিছোঁ একেবাৰে সৰু ষ্টাৰ নজল এটা আৰু এটা পাইপিং বেগত ভৰাই ল'লোঁ তাৰপিছতে ক্ৰিমখিনি ভৰাই ল'ম আৰু মই কাৰখন যিহেতু ব্লু কালাৰ বনাম সেইবাবে ইয়াতে ব্লু জেল ফুড কালাৰটো মই মিক্স কৰি ল'লোঁ ক্ৰিমত আপোনালোকে যিটো কালাৰত বনাব বিচাৰে সেইমতে কৰি ল'ব এতিয়া এনেদৰে মই ডিজাইনটো দি যাম খুব বেছি টান নহয় মাত্ৰ এনেদৰে অকণমান প্ৰেছ কৰি কৰি ওপৰলৈ টানি দিলেই হৈ যায় মাত্ৰ প্ৰেছাৰটো দিওঁতে একেটা প্ৰেছাৰ দিব যাতে এটা ডাঙৰ এটা সৰু এনেকৈ নোলায় সমান হ'লে দেখিবলৈ ভাল হ'ব এয়া প্ৰথমতে মই ব্লুখিনি কৰি লৈছোঁ য'ত য'ত দিব লাগে ঠিক তেনেকৈ হোৱাইটখিনিও যিখিনি মানে ক্ৰিমত কালাৰ মিক্স নকৰাকৈ ডিজাইনটো দিম সেইখিনিও একেটা নজলেৰে কৰিম প্ৰথমতে মই য'ত য'ত ব্লু দিব লাগে সেই ব্লুখিনি এপ্লাই কৰি লৈছোঁ এয়া দেখিছে য'ত য'ত ব্লু দিব লাগে সেয়া মোৰ দিয়া হৈ গ'ল এতিয়া গ্লাছ ফ্ৰণ্ট লাইট বা বেক লাইট চকা এইখিনি বাকী আছে এতিয়া গ্লাছখিনিত আৰু লগতে স্মাইলটো মই হোৱাইটে ৰাখিছোঁ সেইবাবে একেটা নজলেই মই ব্যৱহাৰ কৰিছোঁ আৰু মাত্ৰ হোৱাইট কালাৰ ক্ৰিম পাইপিং বেগত ভৰাই লৈ পেলাই এনেদৰে ডিজাইনটো দি গৈছোঁ মোৰ ওচৰত অলপমান ৰেড কালাৰ মিলাই থোৱা ক্ৰীম আছিলে সেইখিনিকে মই এয়া লাইটকেইটা দিবলৈ ব্যৱহাৰ কৰিছোঁ আপোনালোকে বেলেগ কালাৰো দিব পাৰে য়েল্ল' দিব পাৰে অৰেঞ্জ দিব পাৰে এয়া মই ৰেড কালাৰ ক্ৰীমখিনিৰে লাইটৰ যিটো ডিজাইন দি থৈছিলোঁ সেয়া তাত ফিল আপ কৰি দিছোঁ চকাকেইটা দিবৰ কাৰণে এয়া মই অৰিঅ' বিস্কুট দুখন লৈছোঁ আৰু মাজৰ ক্ৰীমখিনি আঁতৰাই লৈছোঁ এতিয়া এনেদৰে অকণমান প্ৰেছ কৰি কৰি লগাই দিলেই হ'ব আৰু ওপৰখিনি অলপ খালী খালী যেন লগাত মই এনেদৰে এটা ডিজাইন দি দিছোঁ এইখিনি অংশতে আপোনালোকে বাৰ্থডে বয়ৰ নামো লিখি দিব পাৰে আৰু আগৰ অংশখিনিত মই ইয়াত দুটা চকু চিপছ লগাই দিছোঁ চকু নিচিনা দেখিবৰ কাৰণে ইয়াত দেখিছে অলপমান কাৰ্টুন লুক এটা দিছোঁ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আশা কৰোঁ যিসকলে কৈ আছিলে কাৰ কেকৰ কাৰণে তেওঁলোকৰ সুবিধা হ'ব কেতিয়াবা এনেদৰে বনাই চাব বহুত বেছি টান নহয় একেবাৰে সহজ এয়া দেখিলেই আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব এতিয়া কেকটো সম্পূৰ্ণৰূপে আইচিং কৰাৰ পিছত 4-5 ঘণ্টা বা 2 ঘণ্টামান হ'লেও ফ্ৰিজত থৈ দিব ছেট হ'বৰ কাৰণে তাৰপিছতহে কাটিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ